14 ফুট যদি কিং কবৰা এডাল আপোনাৰ বেডৰুমত বা কিচেনত সোমাই থাকিব, মানুহে কি কৰিব? তাক ৰেস্কিউ কৰিবলৈ কোন আহিব? তেনেকুৱা মানুহ নাছিলে। নমস্কাৰ, মোৰ নাম শ্ৰী মনোজ গগৈ, মই কাজিৰঙা বছাগাঁৱৰ বাসিন্দা। মানে এই ৰেস্কিউ বুলি যে কোৱাৰ লগে লগে মই যিকোনো মই কাৰো কথাই নামানো। আৰু কি হয়, কেতিয়াবা এনেকুৱা হয় যে ভাত খাই হ'ব থকা অৱস্থাটো মানে মানে ভাত এৰি পেলাই মই গুচি যাওঁ, মোৰ পেটলৈ ভাত। একচুৱেলি মই 2005ৰ পৰাই মানে নন অফিচিয়েলি 2005ৰ পৰাই মই ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনৰ ওপৰত কাম কৰিছোঁ। কিন্তু 2005ৰ পৰা 2007লৈকে মোৰ কোনো ডাটা নাই। মই মাত্ৰ 2007ৰ পৰাহে মই ডাটা ৰাখিবলৈ মানে ক'লোঁ ৰাখিলোঁ। মই এজন ড্ৰাইভাৰ হিচাপে আছিলোঁ। ড্ৰাইভাৰ হিচাপে মই মোৰ কাম আছিল টুৰিষ্টক নেশ্যনেল পাৰ্ক দেখুওৱা আৰু আনি হোটেলত ৰখা, ইমানেই মোৰ কাম। আৰু যেতিয়া মানে টুৰিষ্টক লৈ পেলাই ভিতৰলৈ যাওঁ, খুব ভালদৰে তেওঁলোকক দেখুৱাওঁ আৰু এনিমেলছবোৰ দেখিলে খুব অবজাৰ্ভ কৰোঁ, মানে চাওঁ তেওঁলোকে, তেওঁলোকক দেখুৱাও হয়, মোৰ চোৱাও হয়, ভালদৰে খুব চাওঁ। সেই তেনেকেই চলি আছিলে মানে। আৰু তাৰপিছত এদিন 2005ৰ কথা, মানে মই ঘৰৰ পৰা যেতিয়া গাড়ীখন ওলাই গ'লোঁ, আমাৰ এটা এছ'চিয়েশ্যন আছে, জীপ ছাফাৰী এছ'চিয়েশ্যন, আৰু তাতে সন্মুখতে মই গাড়ীখন পাৰ্ক কৰি পেলাই মই মানে নামিছোঁ। তেনেকুৱাতে এজন মানুহ ৰাস্তাৰ ওপৰতে দেখিছোঁ, তেওঁ মানে এখন কিতাপ মানে এনেকৈ থিয় হৈ পেলাই, ৰাস্তাৰ ওপৰতে থিয় হৈ পেলাই এখন কিতাপ এনেকৈ চাই আছে, আৰু সেই কিতাপখন মানে চৰাই কিতাপ। আৰু সেই চৰাই কিতাপখন চাই পেলাই মানে মোৰ খুব ভাল লাগিলে। মানে মই মানে ওচৰলৈ গৈ পেলাই এনেকৈ, তেওঁ মানুহজন ওখ, অকণমান বেঙা মেলি পেলাই এনেকৈ চালোঁ। চোৱাৰ পিছত মোক মানে পিছলৈ ঘূৰি চাই মোক ক'লে, কিয় হোৱা এনেকৈ ক'লে। মই বোলো নাই একো নাই, মোৰ ভালকৈ হিন্দী মই নাজানো, মই বোলো একো নাই এনেই চাইছোঁ। মোক ক'লে তোৰ ইণ্টাৰেষ্ট আছে নেকি? মই বোলো আছে। তাৰপিছত তই কি কৰ? মই বোলো গাড়ী চলাওঁ। তাৰপিছত মোৰ লগত যাব পাৰিবি? মই বোলো পাৰিম, ক'ত যাব লাগে সোধা নাই আৰু, বোলে পাৰিম। তাৰপিছত আমি দুয়ো কাৰ্বি আংলঙলৈ আমি গুচি গ'লোঁ, কাৰ্বি আংলঙলৈ গ'লোঁ। আৰু তেওঁ মোৰ তেওঁ ৰুমলৈ নি পেলাই মোক এটা বাইনোকুলাৰ দি নিতে আহি দিছে। আৰু তাৰপিছত আমি গ'লোঁ বিস্কুট আৰু পানী লৈ পেলাই আমি গুচি গ'লোঁ মানে কাৰ্বি আংলঙৰ ফালে। যেতিয়া গৈছোঁ আমি, তেতিয়া তেওঁ মানে কৈ গৈছে যে চৰাই কোনটো এংগুলৰ পৰা চাব লাগে, কেনেকৈ চাব লাগে, ফটোগ্ৰাফি কেনেকৈ কৰিব লাগে, সেইবোৰ বেছিক কিছুমান কথা মানে মানে শিকাই শিকাই গৈ আছে। আৰু খুব ভাল লাগিলে তেওঁৰ লগত থাকি। তাৰপৰা সেই গোটেই দিনটো আমি তাতে ঘূৰি মেলি আহিলোঁ। আৰু তেওঁ আহিয়ে মোক কৈছে, মনোজ তই এটা কাম কৰ, কাইলৈ পৰা মোৰ লগত থাক, মোৰ স্পেচিয়েল পাৰ্মিশ্যন আছে, মই কাজিৰঙা নেশ্যনেল পাৰ্কৰ যিকোনো এৰিয়াত মানে মই যাব পাৰিম। মোৰ মানে সেই কথাটো শুনি মোক খুব ভাল লাগিলে, মানে জখলা বন্ধাৰ পৰা বুঢ়া পাহাৰলৈকে প্ৰায় কিমান ৱাটাৰ বডিজ আছে, সেই ৱাটাৰ বডিজবোৰত যাব পাৰিম, নতুন নতুন জেগাত যাব পাৰিম যেনেকৈ আমি যোৱা নাছিলোঁ। তাৰপিছত নেক্সট ডে আমি ষ্টাৰ্ট কৰিলোঁ তেওঁৰ লগত মানে নেশ্যনেল পাৰ্কৰ ভিতৰলৈ যোৱাটো। তেওঁ ভিতৰত মানে সেই পানীবোৰ চেক কৰিছিলে যে সেই পানীবোৰ এনিমেলছে খোৱাৰ উপযোগী হয় নে নহয়, এইবোৰ কিবাকিবি চাইছিলে তেওঁ। সেই তেনেকৈ কৰি পেলাই 8 দিনমান আমি একেলগে থাকিলোঁ। 8 দিনত আমি কমপ্লিট নেশ্যনেল পাৰ্কৰ যিমানখিনি ৱাটাৰ বডিজ আছে চব কমপ্লিট কৰিলোঁ। 2007ত মই আয়োৰাত টুৰিষ্ট গাইড হিচাপে মানে জব এটা পাইছোঁ, তাৰমানে ড্ৰাইভাৰৰ পৰা মই প্ৰমোশ্যন মানে টুৰিষ্ট গাইডলৈ। কিন্তু মোৰ যিটো মানে হেৰি ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনৰ যিটো কাম, সেইটো মানে মাজে মাজে চলি থাকে। কিন্তু 2007ৰ পৰাহে মই এই মানে সাপ ৰেস্কিউ কৰিবলৈ মানে ৰেস্কিউ কৰিছোঁ 2007ত।
মানে সেই 2007ত এটা দেওবাৰ এটা দিনত মানে মই সেই দিনটোত ৰাতিপুৱা ৱাকআউট গৈ আছিলোঁ তাৰপৰা দেখিলোঁ মানে কেইজনমান ব্যক্তিয়ে মানে এডাল কিবা এডাল মানে এনেকৈ টানি টানি আনি আছে তা আমাৰ কি হয় প্ৰায়ে তেনেকুৱা তেচব জেগাতে হয় আচলতে মানুহে সাপ মাৰি পেলাই কি কৰে ৰাস্তাত পেলাই দিয়ে বা কুটকুৰা গছ থাকে সেই গছবোৰত এনেকৈ শিঙি দিয়ে তেনেকুৱাটো মই নিজ চকুৰে দেখিছোঁ গতিকে সেইদিনাখনো তেনেকৈ হয়তো কৰিব বিচাৰিছিল মই গ'লোঁ গৈ পেলাই দেখিলোঁ মই সুধিলোঁ যে কিয় মাৰিলি মানে কিয় এনেকৈ হেৰি কৰিছে টানিছে তাৰমানে কি হ'ল মই গৈ পেলাই দেখিলোঁ তাত সেই যিটো ডিঙিত ডিঙিত মানে পেৰাচুট ৰছী দি পেলাই চিপ গাঁঠি দি পেলাই মানে টানি টানি আনিছে আৰু দুজনমানে এনেকৈ মাৰি মাৰি আহিছে তাৰ পৰাই মানে মই তেতিয়া মই ক'লোঁ যে কিয় মাৰিছে তেতিয়া মোক ক'লে যে হেৰি মানে মুৰ্গী খালে মই বোলো মুৰ্গী খালেতোটো ওলাই নাহে এতিয়া মাৰিব নালাগে মই লৰালৰিকৈ ঘৰলৈ আহিলোঁ ঘৰলৈ আহি পেলাই এটা বস্তাৰ এখন ব্লেড লৈ পেলাই গ'লোঁ গৈ পেলাই তাৰ মানে চিপ গাঁঠিটো কাটি দিলোঁ আৰু জীৱনত মই প্ৰথমবাৰৰ বাবে মানে সাপ মানে মূৰত ধৰিছোঁ আৰু মোৰ মানে গাটো হেৰি এনেকৈ জিকাৰ খাই যায় গৈছে মানে আৰু ধৰিছোঁ আৰু মৰ হাঁহ দি পেলাই ধৰি লাহেকৈ সেইডাল কাটি দিছোঁ কাটি দিয়াৰ লগে লগে তাৰ যিখন ওলাই গৈছিলে জীৱা সেই ওলাই যোৱা জীৱাখন লাহেকৈ সোমায় মানে এনেকুৱা লাগিছে যেন সি বহুত ডাঙৰ বিপদৰ পৰা ৰক্ষা পালে এনেকৈ সকাহ পালে তাৰপিছত মই আমাৰ ইয়াতে বড়ো ছাৰ আছিলে দিদি বড়ো ছাৰ তেখেতক ফোন কৰি পেলাই জনালোঁ যে ছাৰ এটা সাপ এটা হেৰি কৰা হৈছে বোলে তই লৈ আহ আনি পেলাই ভিতৰত মই দিম তাৰপৰা ছাৰৰ লগত পাৰ্মিশ্যন লৈ পেলাই আকৌ নেশ্যনেল পাৰ্কৰ ভিতৰত তাক ৰিলিজ কৰা হৈছে সেয়াই হাফ ৰেস্কিউ ষ্টাৰ্ট হাতি কিয় উপদ্ৰৱ কৰিছে মেইন কথা হৈছে সিহঁতৰ হেবিটেট লষ্ট হৈছে আৰু সিহঁতৰ কেতিয়াবা সিহঁতৰ খাদ্যটো অলপ মানে অনাতন হয় আৰু সিহঁতৰ বহুত ডাঙৰ সিহঁতি বহুত ডাঙৰ এৰিয়া লয় সিহঁতি যেতিয়া মুভমেণ্ট কৰে বহুত ডাঙৰ এৰিয়া লাগে আৰু সেই এৰিয়া সিহঁতি এটা নিৰ্দিষ্ট পথেৰে সিহঁতি মুভমেণ্ট কৰি থাকে গোটেই সিহঁতৰ আজো ককা দিনৰ পৰাই সিহঁতি সেই ৰুটটো সিহঁতি লয় এটা জেগাৰ পৰা আনটো জেগা যাবলৈ গতিকে সেই অকস্মাত যেতিয়া সেই ৰুটটোত কিবা কনষ্ট্ৰাকশ্যন হৈ যায় কিবা মানে ব্লক হৈ যায় তেতিয়া সিহঁতি কি হয় বেলেগফালে মুভমেণ্ট কৰিবলগীয়া হয় আৰু সেই মুভমেণ্ট কৰিবলৈ যাওঁতে হয়তো মানুহৰ লগত সংঘাত হ'ব পাৰে বা গাড়ী বা ট্ৰেইন সেই তেনেকুৱা ধৰণৰ মানে হেৰিবোৰ সংঘাতবোৰ হয় কেতিয়াও হাতীয়ে জীৱ জন্তুৱে মানুহক এটেক কৰিম বুলি নকৰে আচলতে হৈ যায় ইজি মানি পিছত দৌৰি থাকে মানুহ এটা গড় মাৰিলে লাখ লাখ টকা পায় বুলি কয় গতিকে ইজি মানি পিছত দৌৰি থাকে ৰিস্ক লৈ চায় গতিকে আৰু মই ভাবোঁ যিখিনি গড় হত্যাকাৰী আচলতে তেওঁলোকক মানে ধৰে তেওঁলোকক উচিত শাস্তি দিব লাগে আচলতে কাৰণ এইটো এটা আপুৰুগীয়া সম্পদ ই নহ'লে গড় যদি নাথাকে আমাৰ কাজিৰঙাৰ কি নাম হয় কি নাম একোৱেই নাই অস্তিত্ব নাই অসমৰ আমাৰ অস্তিত্ব নাইকিয়া হৈ যাব গতিকে আমাৰ চিনাকিয়ে হৈছে গঁড় আৰু সেই গঁড়টোক যদি আমি মানে সংৰক্ষণ কৰিব নোৱাৰোঁ তেতিয়াহ'লেতো বহুত ডাঙৰ কথা নহয় গোটেই বিশ্বই আমাক হাঁহিব আমি আমাৰ জীৱ জন্তুকেইটাক লৈ পেলাই আমি কিমান সচেতন সেইটো আচলতে আমাৰ আমি নিজেহে গম পাওঁ আপোনাক জোৰ জবৰ কৰি পেলাই আপোনাৰ ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনত নমাব নোৱাৰে ভাল পোৱাব নোৱাৰে আপোনাৰ নিজৰ এটা ইচ্ছাশক্তি লাগিব সৎইচ্ছা লাগিব তেতিয়াহে সেইটো চৰকাৰেই হওক সেইটো কোনোবা এন জি অ' হওক সেইজন প্ৰত্যেকজন ব্যক্তিয়ে হওক যে তেওঁলোকৰ সদিচ্ছাটো মেইন কথা আৰু সদিচ্ছা যেতিয়ালৈকে থাকিব তেতিয়ালৈ কোনোৱে মানে এই গড় হত্যা নকৰিব মেইন হৈছে মানে সেই সদিচ্ছাৰ অভাৱ আমি এই বিষয়ে মানে অকণমান চিন্তা কৰিব হ'ল কাৰণ আমি জীয়াই থাকিবলৈ পৃথিৱীখন জীয়াই থাকিবলৈ নেচাৰ জীয়াই থাকিবলৈ আচলতে প্ৰকৃতিত থকা যিখিনি সম্পদ সেই সম্পদবোৰ বাচি থাকিব লাগিব গতিকে সাপ যদি নাইকিয়া হৈ যায় পখিলা যদি নাইকিয়া হৈ যায় চৰাই যদি নাইকিয়া হৈ যায় তেতিয়াহ'লে আমি কেনেকুৱা এটা ছিটুৱেশ্যনত আমি অদূৰ ভৱিষ্যতে আমি মোকাবিলা কৰিব লাগিব সেই যদি সেই বস্তুটো আমি যদি অনুভৱ কৰোঁ
তেতিয়া হলে কিন্তু কেতিয়াও মানুহে এটো বুজি পোৱাটো কথা আছে বুজুৱাটো কথা তেতিয়া ভাবিবৰ হল নহলে বহুত দেৰি হৈ যাব পিছলে এনেকুৱা হ'ব যে আমি লৰাছালে কিংকৰা আঁকি পেলাই দেখুৱাব লাগিব সেইটোতো সেইটোৱে কিন্তু নেচাৰকে প্ৰয়োজন আছে প্ৰত্যেকটো আৰু ভগৱানে এনেকুৱাকৈ সৃষ্টি কৰিছে প্ৰত্যেকৰ এটা নেচাৰত এটা গুৰুত্বপূৰ্ণ ভূমিকা দি থৈছে আৰু সেইমতে তেওঁলোকে কাম কৰি আছে এবাৰ মানে কি হ'ল হেৰি আয়ুৰা টুৰিষ্ট গাইড হিচাপে কৰি আছোঁ তেনেকুৱাতে মোৰ মানে সেইদিনাখন যাবলৈ মন যোৱা নাই হেৰি তাৰপৰা মই নাই সিহঁতে মোক জোৰ জবৰ পঠিয়াই দিছে মোৰ মানে কি জানো লাগি আছে নাজানো মোৰ যাব মই একদম ইচ্ছা যোৱা নাই সিহঁতি জোৰ জবৰ পঠিয়াইছে মই বোলো ছাৰ মই ৰেস্কিউ যদি কেনেবাকৈ আহে আকৌ মই গুচি আহিম তাৰপিছত যা গুচি আহি কেনে গ'লোঁ গৈ পেলাই আৰু সিহঁতক দেখুৱাই গৈ আছোঁ তাৰপৰা এনেই কাঠপৰা অলপ দূৰ পাৰ হৈছোঁহি পাৰ হোৱাৰ পিছতে মানে আহিলে নহয় ৰেস্কিউ কৰিবলৈ তাৰপিছত মই সিহঁতক ক'লোঁ মই বোলো ৰেস্কিউ কলাইছে মই আপোনালোক যাওক মই ইয়াৰ পৰা মই ঘূৰি যাম মই বেলেগ গাড়ীতে গুচি যাম ওলাই পেলাই আৰু মই ৰেস্কিউ কৰিব লাগিব এতিয়া মানে কৈছে বোলে সিহঁতি ক'লে বোলে আমিও যাম লগত সিহঁতি ভাবিছে সি ফাঁকি মাৰিছে তাৰ যাব ইচ্ছা নাই ব'লক তাৰপৰা ওলাই গুচি আহিলোঁ ওলাই গুচি গৈ পেলাই আমি গেলেকীত এই আমাৰ মোৰ ভাইটি এটা আছে সিহঁতৰ ঘৰত গৈ পেলাই তাতে ভিতৰত এডাল সাপ সোমাই আছে তাৰপৰা ৰেস্কিউ কৰিলোঁ কৰি মেলি আৰু মানে সিহঁতি তেতিয়াহে গম পাইছে যে আচলতে কিহৰ কাৰণে বা নাযাওঁ বা মই যে মই একো নামানো মানে ৰেস্কিউ সময়ত মোৰ লগত মানে হেৰি নাই আৰু মই কাৰো কথা নামানো গতিকে তাৰপিছত আৰু সিহঁতক হেৰি কৰি পেলাই ৰেস্কিউ চেস্কিউ কৰি পেলাই আকৌ ভিতৰত সোমাই দিলোঁ সেইডাল আছিলে চকৰি ফেটি এটা মানে পাকঘৰত সোমাই আছিলে আৰু যিয়ে নহওক মানে এডাল সাপ যেতিয়া মানে ভিতৰত সোমাই থাকে আৰু ভিতৰত সোমাই থকাৰ অৱস্থাত মানে যেনেকৈ মানুহে মাতে যেনেকৈ মানে সিহঁতি কলটো কৰে মানে খুব ভয় খায় সিহঁতি আৰু যিকোনো চিটুৱেশ্যন হ'ব পাৰে ন গতিকে সেইটো সময়ত আচলতে ৰেস্কিউ কৰিব পাৰোঁ নোৱাৰোঁটো পিছৰ কথা কিন্তু তাত গৈ পেলাই উপস্থিত হৈ পেলাই সেই মানুহঘৰক সেই সাপটোৰ বিষয়ে যদি দুৱাষাৰো কৈ দিওঁ তেতিয়াই সিহঁতি বহুত সকাহ পায় সেই তেনেকুৱা সেইটো কাৰণে মই মানে ৰেস্কিউ বুলি কোৱাৰ লগে লগে ৰাতি এটা হওক দুটা হওক মই মানে আৰু মোৰ 24 hours মানে মোৰ মোবাইল অন থাকে আৰু যিকোনো মুহূৰ্ত মই মানে এগ্ৰি থাকোঁ আৰু যাব কাৰণে ভয় শংকাক জয় কৰিব পাৰে তেওঁ তেওঁ নামেৰে নহয় কৰ্মৰে পৰিচিত তেওঁ স্নেহৰ উমাল সান্নিধ্যত চঞ্চল হয় বনৰ প্ৰাণী বনৰ জীৱৰ মনৰ কথা অনুভৱ কৰিব পৰা আচৰিত শক্তিৰ অধিকাৰী তেওঁ তেওঁৰ এই অনুভৱে পুনৰ গঢ়ি তুলিছে মানুহ আৰু অৰণ্যৰ মাজত হেৰাই যোৱা এডাল হাকু গতিশীলতাৰ মাজত আমিও গৈ আছোঁ কিছু দূৰলৈ অনেক প্ৰশ্ন আৰু হেঁপাহ মনত লৈ চাই থাকিব প্ৰতিভা এক আলোকসন্ধানী যাত্ৰা কেৱল প্ৰাগ ডিজিটেলত এটা খুব ভাইৰেল হৈছিলে এটা ৰেডিঅ' আহ বেটা আহ মানে চাৰিটা কিংফিছাৰ মই তুলি তালি ডাঙৰ কৰিছিলোঁ আৰু সেইকেইটা খুব ভাল লগা আছিলে মোৰ লাইফৰ আৰু যেতিয়া মানে তেওঁক পোৱা গৈছে একেবাৰে মানে চকু মেলাই নাই মই গমেই পোৱা নাছিলোঁ যে কিংফিছাৰ হ'ব পাৰে লাহে লাহে যেতিয়া সিহঁতি ডাঙৰ হৈছে ধৰক প্ৰতিপালন কৰি ডাঙৰ কৰিলোঁ লাহে লাহে যেতিয়া সিহঁতৰ কালাৰবোৰ আহিছে তেতিয়া গম পাইছোঁ যে কিংফিছাৰ হয় আৰু কি হয় নেচাৰত সেই যিটো চাৰিটা কিংফিছাৰ সেই চাৰিটা কিংফিছাৰ কিন্তু মাকে বচাব নোৱাৰে তাৰ অৰিজিনেল মাকে বচাব নোৱাৰে সিহঁতৰ কি হয় যেতিয়া সিহঁতে তাৰে দুটা বা তিনিটা মানে খুব এক্টিভ থাকে মাকে টোপটো অনাৰ লগে লগে মাকেতো আৰু এটা এটাকৈ এনেকৈ খুৱাই নাথাকে যিটোৱে মানে হেৰি হয় খুব এক্টিভ থাকে সি পটককৈ খাই থৈ দিয়ে আৰু তেনেকৈ খাওঁতে সেই তিনিটামান মানে গ্ৰ'থটো ভাল হয় আৰু লাহে লাহে এটা মানে কি হয় খাবলৈ নাপায় মানে মৰি যায় আৰু মৰি যোৱাৰ পিছত তাক নি পেলাই বাহিৰত একে পেলাই থৈ আহে
কিন্তু মই চাৰিটাই ডাঙৰ কৰিলোঁ আৰু সিহঁতেও প্ৰায় পাঁচ ছমাহমান মোৰ লগত আছিলে আৰু খুব ভাল লগা এটা হেৰি মই অহাৰ লগে লগে বেটা বুলি কোৱাৰ লগে লগে আহি হাতত পৰেহি আৰু খোলা থাকে বা কেতিয়াবা নেশ্যনেল পাৰ্কৰ ভিতৰলৈ গুচি যায় মোৰ ইয়াৰ পৰা মই যেতিয়া মাতোঁ বেটা আহ আহ বুলি কোৱাৰ লগে লগে ৰাতি আহি কাম কৰি ভাল পাওঁ আৰু কাম কৰি গৈ আছোঁ মই নাজানো মই মানে কি উপলব্ধি কৰি আছোঁ মানে এইটো কিন্তু দেখি আছোঁ যে মানুহ বহুত চেঞ্জ হৈছে আৰু বহুত ল'ৰা ছোৱালী নতুনকৈ ওলাই আহিছে কাম কৰিবলৈ কিন্তু তেওঁলোকক এখন প্লেটফৰ্ম যে দিব লাগে সেইটো আমি সেইটোত গুৰুত্ব দিব লাগিব কাৰণ অকল মনোজ গগৈ এটা ডিপাৰ্টমেণ্ট বা এটা এন জি অ' কেতিয়া ৱাইল্ড লাইফ বচাব নোৱাৰে নেচাৰ বচাব নোৱাৰে প্ৰত্যেকজন ব্যক্তিৰ মানে ইচ্ছা লাগিব সদিচ্ছা প্ৰত্যেকটো এন জি অ' প্ৰত্যেকটো সংগঠনৰ দল সংগঠনৰ চৰকাৰ চবৰে যেতিয়া মানে সৎ সাহস সদিচ্ছাত থাকিব তেতিয়াহে পৃথিৱী বাচি থাকিব নহ'লে শেষ